আজি মোৰ মনটো বহুত বেছি ভাল লাগিছে। এতিয়া আৰু মোৰ ভয় নাই যে আমাৰ ঘৰখন দুভাগ হ'ব। মোৰ ল'ৰা দুটা অবিনাশ অভিজিত যে দুভাগে থাকিব, অনুষ্কাও আহি সেই ঘৰখনৰ জিৰণি ল'ব পাৰিব। দুভাগে দুয়োটা ককায়েকৰ ঘৰলৈ যাব নালাগে, তাই একেখন ঘৰতে থাকিব পাৰিব। যদি পালোহেঁতেন অনুষ্কাৰ বাবে ঘৰ যোৱাই, তেতিয়াতো মই ঘৰ যোৱাইয়ে ৰাখিলোহেঁতেন। এতিয়া অনুষ্কাই যিটো ল'ৰা পচন্দ কৰি থৈছে, সেই ল'ৰাটোনো ক'ত ঘৰ যোৱাই থাকিব। সেই ল'ৰাটো হৈছে সেইখন চহৰৰ বহুত ডাঙৰ বিজনেছমেনৰ ল'ৰা। মম, মই ঘৰ যোৱাই নাৰাখোঁ যদিও তোমালোকৰ ওচৰলৈ আহি থাকিম দিয়া, চিন্তা একেবাৰে নকৰিবা। এতিয়া আৰু ঘৰ ভগাৰ চিন্তা নাই, দুয়োজনী বাই ভনী মিলিজুলি থাকিব। আন ক'ৰবাৰ পৰা দুজনী ছোৱালী হোৱাহেঁতেনহে ভয় লাগিলহেঁতেন। এতিয়া সিহঁতৰ মনবোৰ যেতিয়া একে থাকিব, ল'ৰা দুটাৰ মন দুটাৰো একে থাকিব, কোনো চিন্তা নাই। কিছু ক্ষেত্ৰত বোৱাৰী বেয়া নহয়, বেয়া হয় নিজৰ পুত্ৰহে। গতিকে তোমাৰ পুত্ৰ দুটাক ভালদৰে বুজাবা, যাতে ঘৰখন ভাঙি নাযায়, দুয়োটা যাতে একেলগে থাকে মিলা প্ৰীতিৰে। পাপা, তুমি চিন্তা নকৰিবা, আমি মিলিজুলি থাকিম। মই আৰু ভাইটি লগতে অনুষ্কা আমি কেতিয়াও বিচ্ছেদ নহওঁ, আমি মিলিজুলি আগলৈকে থাকিম। এয়া তোমালোকৰ সপোন বুলি ভাবি সেই সপোন পূৰ কৰাৰ চেষ্টা কৰিম। দাদাই ঠিকেই কৈছে পাপা, তোমালোকে অলপো চিন্তা নকৰিবা, আমি আমি ভালদৰেই থাকিম। আৰু পাপা, যদি মোৰ দাদা দুজন ভালদৰে নাথাকে নহয়, দুয়োটাৰ কাণ ৰেডিঅ' পকোৱা দিম, ময়েই পকাম। অনুষ্কাই যে কি কথাবোৰ কোৱা। তৰালি এজনী অনাথ ছোৱালী, সেই অনাথ নামটো তাই গ'ল। তৰালিয়ে জীৱনত বহুত দুখ কষ্ট পাবলগীয়া হ'ল। আৰে তাই নিচিনা এজনী লক্ষী ছোৱালীক মানুহে কুলেখনি নাম দিলে। কত যে কি সংগ্ৰামৰ, কত যে কি পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল তাই। এতিয়া আৰু তাই সেই পৰিস্থিতিবোৰৰ পৰা বহুত দূৰত। গাঁওখনৰ সকলোৱে জানিলে যে তৰালি অনাথ ছোৱালী নহয়, তাই মাক দেউতাকৰ পৰিচয় পালে। আমি যে সেইদিনা গাঁৱলৈ গৈছিলোঁ, তেতিয়া তৰালিক তুলি লোৱা মাক দেউতাকে কৈ পঠাইছিল ইয়ালৈ তেখেতসকল সপৰিয়ালে আহিব, আইতাকগৰাকীহে আহিব নোৱাৰিব, আইতাকগৰাকীৰ দায়িত্বত বেলেগ কাৰোবাক দি থৈ আহিব। আইতাকগৰাকী যে আইতাকগৰাকীয়ে বহুত মৰমীয়াল নহয়, তেখেতেও এতিয়া বৰ সহজতে সকলোবোৰ মানি ল'লে। তেখেতে এতিয়াতো দিনটোত এবাৰ হ'লেও ভিডিঅ' কল কৰি তৰালিক চায়েই। সময়বোৰ যে কেনেকুৱা ন, এটা সময়ত সেইগৰাকী আইতাকেই হেনো মুখখনেই চাব বিচৰা নাছিল, বোলে চাহটোকে গচকিব বিচৰা নাছিল তৰালিবোৰ। এতিয়া সেইগৰাকী আইতাকে এদিনত মানে ভিডিঅ' কল কৰি মুখখন নাচালেও বোলে শান্তি নাপায়। সময়বোৰ এনেকুৱাই অনুষ্কা, আজি কাৰোবাৰ বাবে ভাল, কালিলৈ সেই সময় কাৰোবাৰ বাবে বেয়া হ'ব। হয় পাপা, মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম ঘৰখনৰ যাতে কাৰো জীৱনলৈ বেয়া সময় নাহে, আৰু বেয়া সময় আহিলেও ভগৱানে যাতে সকলোকে ৰক্ষা কৰে। তুমি ঠিকেই কৈছা মা, আজিহে মোৰ সৌভাগ্য হৈছে তুমি বনোৱা খোৱাৰ। সঁচাকৈ তুমি বৰ ধুনীয়া ৰান্ধা দেই। তৰালি, তোমাতকৈ ধুনীয়া নাৰান্ধো, তুমি অলপ ধুনীয়া নাৰাখা। তোমাৰ হাতৰ পৰশত খাদ্যবোৰ বহুত ধুনীয়া হয়, অমৃতময় হয়। কি যে কোৱা মা, আচলতে মা মই সেয়া সকলো সিগৰাকী মাৰ পৰা শিকিছোঁ, মোৰ গাঁৱত থকা মাৰ পৰা। তেখেতে মোক শিকালে কিদৰে ৰান্ধিব লাগিব। তোমাৰ হাতৰ খায়ে গম পাইছোঁ কিমান ধুনীয়া ৰান্ধা, তেখেতৰ হাতৰ খালেচোন উঠিবই নোৱাৰিম। হয় মা, বৰ ধুনীয়া ৰান্ধে তেখেতে। মা, তুমি তেখেতক লগ পোৱাৰ বৰ ইচ্ছা কৰিছিলা নহয়, মাহঁত আজি আহিব, তুমি যাব পাৰিবা, আমাৰ তালৈ ওলাবা, মানে অভিজিতহঁতৰ ঘৰলৈ, আমাৰ ঘৰলৈ। মই যাম বুলিয়ে ভাবিছিলোঁ, তেখেতক লগ কৰিবৰ মোৰ খুবেই ইচ্ছা, তেখেতসকলৰ ওচৰতো মই ক্ষমা খুজিবলৈ আছে নহয়। মোৰ সেই মা দেউতা বহুত আনন্দিত মই তোমাৰ পৰিচয় পোৱাৰ কথা গম পাই। আৰে মই যাওঁতে যে কেনেকুৱাখন গৰিছে কথা, আৰে যেতিয়া মই ক'লোঁ। গাঁৱৰ মানুহবোৰেও চাগে এতিয়া মোক আৰু দেউতাক বৰ দোষাৰোপ কৰিছে ন? নাই, সকলোৱে প্ৰব্লেমটো বুজি পালে যিহেতু মই ক'লোঁ। আৰু মই এবাৰেই যে মা দেউতাক কৈছিলোঁ, গাঁৱৰ যিমানবোৰ মানুহ আহিছে সকলোকে কথাবোৰ ভাঙি পিটি তেওঁলোকেই কৈ দিছে। এদিন তালৈও যাব লাগিব। হয় মা, ওলাবা। তোমালোকৰ যে ভণ্টিজনী, কি আছিল নামটো? এই গাঁৱত থকা ছোৱালীজনীৰ নামটো কি আছিল? জুৰি। জুৰি আৰু শংকৰৰ বিয়াখন পাতি দিয়াৰ কথাই ভাবিছোঁ। জুৰি আৰু শংকৰৰ বিয়া,
এইবোৰ কি কৈছা মা? শংকৰৰতো বিয়া ঠিক হৈ আছিল। বিয়া ঠিক হৈ আছিল, কিন্তু এইবোৰ কাৰণত লাগি থাকোঁতে আমি সেই মানুহ ঘৰলৈ যাব নোৱাৰিলোঁ বাবে, এদিন সেই মানুহ ঘৰলৈ আমি নগ'লোঁ বাবে সেই কথাটো ৰেলেচু লৈ তেখেতসকলে এই বিয়া ভাঙিলে। অহা মাহৰ 25 তাৰিখে সেই ছোৱালীজনী বেলেগ এটা ল'ৰালৈ বিয়া। শংকৰৰ মনত বৰ দুখ, তাৰ মনটো মাথো জুৰিয়েহে ভাল লগাব পাৰিব। তাই আহোঁতে মই তাইৰ লগত কথা পাতিছিলোঁ নহয়, ভাল ছোৱালীজনী। ক'ত মোৰ মন দুখ? মোৰ মন দুখ নহয়। অ' সৰুবা, মোৰ মন দুখ নহয়, তোমাৰ ভণ্টি জুৰিৰ লগত মই কথা পাতিছোঁ। জুৰিৰ লগত এফবি চিনাকি হৈ মই এতিয়া কথা পাতোঁ। মোৰ সময়বোৰ বৰ ধুনীয়াকৈ পাৰ হয়, ভাল ছোৱালীজনী। সঁচাকৈ মই তাইকৈ বিয়া পাতিব বিচাৰোঁ। শংকৰ, তোৰ মানে এই ছোৱালীজনী বিয়া হৈ যোৱাত অলপো দুখ নাই? মা, তাইক মই ভাল পাইছিলোঁ। তাই যেতিয়া মোৰ কথা নাভাবিলে, তোমালোক ঘৰখনলৈ নগলা বাবে, তাই যেতিয়া ভালপোৱাখিনি বুজি নাপালে, তেনেকুৱা এজনী ছোৱালীৰ বাবে কিয় গণাগতা কৰি থাকিম? মই এতিয়া জুৰিৰ লগত হেপি হ'ব বিচাৰিছোঁ। বহুত ভাল ভাবিছা জুৰি। প্ৰথম অৱস্থাত তাই মোৰ লগত বহুত ভাল আছিল। তাই আৰু মই বহুত বেছি ঘনিষ্ঠ। তাই কোনোদিন মোক ভবা নাছিল যে মই তাই নিজৰ বায়েক নহয়। মই জানিছিলোঁ যদিও সত্যবোৰ, মই তাইৰ লগত নিজৰ ভণ্টিৰ দৰে মৰম কৰি মিলিজুলি আছিলোঁ। যেতিয়া তাই মোৰ পৰিচয় গম পালে মই এজনী অনাথ ছোৱালী বুলি, আৰু আইতাই যেতিয়া তাইৰ মনত বেলেগ বেলেগ কথাবোৰ সোমোৱাই আহিলে, তেতিয়া তাইক মোক বেয়া পাইছিল। কিন্তু পিছত তাইও মোক বুজি পোৱা হ'ল। আৰু সেই জুৰি এতিয়া যদি মোৰ ভাই বোৱাৰীও হয়, মই বহুত বেছি সুখী হ'ম। এতিয়াৰ পৰা তোমাক সুখী কৰাৰ দায়িত্ব আমাৰো। তুমি বহুত দুখ কষ্ট পাৰ কৰিলা, তোমাক সুখী কৰাৰ দায়িত্ব আমাৰ হ'ব। পিংকি বা, তৰালি বা আৰু এই শংকৰ সকলো মিলিজুলি নতুনকৈ সুন্দৰকৈ আমাৰ জীৱনবোৰ আগবঢ়াম। তোমাক মোৰ শৈশৱত বা মোৰ কৈশোৰত মোৰ লগত পোৱা নাছিলোঁ, কিন্তু এতিয়াতো পাইছোঁ। এতিয়া কোনোদিন মই তোমাক এটা ভাইটিৰ অভাৱ অনুভৱ কৰিবলৈ নিদিওঁ। অঁ, এইটো সঁচা যে তোমাৰ আৰু এটা ভাইটি আছে গাঁৱত, সিও তোমাক বহুত বেছি মৰম কৰে। শুনা, এতিয়াৰ পৰা তোমাৰ দুটা ভাইটি, এটা গাঁৱত থাকিব, আনটো চহৰত। সঁচাকৈ মা, সকলো ভালৰ পৰা নাকি? মাজনী, তই ইমান সহজতে আমাক ক্ষমা কৰি দিবি বুলি ভবাই নাছিলো। দেউতা, তোৰ ওচৰত আমি চিৰকৃতজ্ঞ, তই যে আমাক ক্ষমা কৰি দিলি। এনেকুৱা কথাবোৰনো কিয় কৈছা দেউতা? নকবাচোন, মোৰ মনত দুখ নিদিবা, সুখেৰে থকা মোৰ মনটোক দুখেৰে ভৰাই নুতুলিবা। হ'ব বাৰু। অঁ, আৰু এটা কথা ক'বলৈ আহিছিলোঁ, অভিজিতে তোক নিবলৈ আহিছে। অঁ হয় নেকি? যাওঁ তেন্তে। অঁ, তোমালোকো ব'লা, মোৰ গাঁৱৰ মা দেউতাৰ লগত কথা পাতিবা, লগ কৰিবা। জুৰিও আহিব নেকি? অঁ মোৰ ভাইটি, আহিব আহিব। ঠিক আছে। এতিয়া আৰু সকলোবোৰ ঠিক হ'ল। কোনে কয় তৰালি এজনী অনাথ ছোৱালী বুলি? তৰালিটো এতিয়া অনাথ ছোৱালী নহয়, তাই এজনী অনাথ ছোৱালী নহয়, তাই সকলো ফালৰ পৰা পৰিপূৰ্ণ। মই আপোনালোকৰ জীৱনবোৰতকৈ তাইৰ জীৱনটোহে বেছি পৰিপূৰ্ণ। তাইৰ লগত আছে এগৰাকী আইতাক, 3গৰাকী মাক, 3জন দেউতাক, 2জন ভায়েক, 1জন ককায়েক সতী জেঠালেক, 1গৰাকী নন্দেক সতী ভনীয়েক আৰু আন এগৰাকী ভনীয়েক, 1গৰাকী বায়েক। তাই কিমান সম্পূৰ্ণ আপোনালোকে ভাবি চাওকচোন। হয়, মায়ে ঠিকেই কৈছে। আজি ময়ো নিজক নকওঁ যে মই এজনী অনাথ ছোৱালী। আৰে, মই এজনী অনাথ ছোৱালী বুলি যিমানবাৰ কান্দি আহিছিলোঁ, তৰালি এজনী অনাথ ছোৱালী বুলি কতবাৰ কান্দি আহিছিলোঁ, কিন্তু আজি সেই দুখৰ চকুৰ পানী মোৰ চকুত নোলায়। আজি আনন্দৰ চকুলোহে ওলাব। আপোনালোকেতো দেখিছে, কেইজনমান সদস্যৰ অনুপস্থিতি যদিও, এতিয়া মোৰ কাষত কিমানবোৰ আছে মোৰ আপোন মানুহ। 3গৰাকী মা, 3জন দেউতা, বা আৰু মোৰ মানুহজন, আৰু মোৰ ভণ্টি 2গৰাকী, মোৰ দাদা, ভাইটি 2জন নাই। কিন্তু এতিয়া এই সময়ত তেওঁলোকৰ ব্যস্ততাৰ বাবে মোক লগ দিব নোৱাৰিলে যদিও, তেওঁলোক মোৰ আশে পাশে গোটেই জীৱন থাকিব। মই পৰিপূৰ্ণ হৈ গ'লোঁ তৰালি, এজনী অনাথ ছোৱালী। আজি এই অনাথ ছোৱালীজনীয়ে সম্পূৰ্ণ পৰিয়াল পালে। আপোনালোকেও হয়তো মোৰ দৰে পোৱা নাই যিদৰে মই পাইছোঁ সকলোৰে মৰম। এই অনাথ তৰালিয়ে আজি সকলোবোৰৰ পৰা সকলো মৰম পালে, সকলো সম্পৰ্কৰ বান্ধোনত বান্ধ খাই গ'ল। সেই সম্পৰ্কৰ বান্ধোনবোৰ এতিয়া
টানকৈ সুন্দৰকৈ বান্ধি ৰখাটো তৰালীৰ দায়িত্ব আৰু মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ মোৰ সম্পৰ্কীয় মোৰ আপোনসকলক মোৰ জীৱনৰ পৰা কেতিয়াও আঁতৰি যাবলৈ নিদিওঁ তৰালী এজনী অনাথ ছোৱালী সেই কাহিনীটোত আপোনালোকে প্ৰথমৰ পৰা আজি এই শেষ খণ্ডটোলৈকে ইমানখিনি মৰম দিয়াৰ বাবে আপোনালোকলৈ আমাৰ পৰিয়ালৰ ফালৰ পৰা থাকিল অশেষ ধন্যবাদ আমাৰ জীৱনৰ দুখ সুখৰ সমভাগী হৈ আমাক ইমানখিনি আগবঢ়াই নিয়াৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ তৰালীৰ লগত যি যি অন্যায় কৰিছিলে লগতে ময়ো দেই মোকো আপোনালোকে বেয়া কমেণ্টেৰে উপচাই পেলালে তথাপিতো আমি হাৰ মনা নাই এতিয়া চাওকচোন আপোনালোকৰ মৰমৰ তৰালীৰ লগত আমি সকলোবোৰ আছোঁ সকলোৱে তৰালীক মৰমেৰে আঁকোৱালি ল'লোঁ সম্পৰ্কৰ বান্ধোনেৰে আমি সকলোবোৰ বান্ধ খাই গ'লোঁ এয়া কেৱল আপোনালোকৰ মৰমৰ বাবেই সম্ভৱ হ'ল মোৰ তৰালীজনীয়ে জীৱনত নোপোৱাখিনি আৰু পাওক তাৰেই কামনা কৰিছোঁ জন্মদাতা মাক দেউতাকে দৰিদ্ৰতাৰ কাৰণে এগৰাকী সন্তানক অনাথ আশ্ৰমৰ সন্মুখত এৰি থৈ আহিলে কিন্তু এহাল সু হৃদয়ৰ পিতৃ মাতৃয়ে অনাথ আশ্ৰমৰ পৰা কান্দি কাটি লগ নেৰিলে বাবে তৰালীক লৈ গৈ ইমান ভাল সংস্কাৰ দিয়াৰ লগতে ইমান সুন্দৰকৈ ৰখাৰ বাবে তেখেতসকলক বহুত বেছি ধন্যবাদ দিব লাগিব হয় আজিৰ যুগত তেনেকুৱা নন্দ যশোদা ক'তনো আছে তেখেতসকল এই সমাজৰ এক আদৰ্শ হয় তৰালীৰ গাঁৱৰ মা দেউতা সমাজৰ বাবে এক আদৰ্শ তৰালী সদায় সুখত থাকক তাতকৈ আমাক আৰু বেছি একো নালাগে আমাৰ বাবে তাই জীৱনত বহুত কষ্ট ভুগিবলগীয়া হ'ল আৰু যাতে আহিবলগীয়া দিনবোৰত তাই একো কষ্ট নাপাওক তাৰে প্ৰভু শ্ৰীৰ চৰণত কামনা কৰিছোঁ আপোনালোকৰ মৰমবোৰো এই চেনেলটোৰ লগত এইদৰেই ৰাখিব সেই চেনেলটোৰ লগত আপোনালোক জড়িত হৈ থাকিব আপোনালোকক বহুত বহুত বেছি ধন্যবাদ ভিডিঅ'বোৰ আঁকোৱালি লোৱাৰ বাবে নতুন নতুন কাহিনীৰে আপোনালোকৰ মাজলৈ পুনৰ আহিম আজিলৈ এই তৰালী কাহিনীটো ইমানতেই সমাপ্ত মাৰিছোঁ নতুন কাহিনীলৈ আহিম চাবলৈ নাপাহৰিব ধন্যবাদ